বজারতো গ্রাহকর ভিড় রৌ বাহু চিতল মাছে ভরি পড়েছে বজার ডাঙর মাছ তো ক্রয় করবলে বজারত গ্রাহকর ভিড় প্রতি কেজি মাছ বিক্রি হয়েছে 300 টাকার প্রায় 2000 টাকা পর্যন্ত দিনা দেখা পোৱা গৈছে ৰাজ্যৰ সমান্তৰালভাৱে নুমলীগড়ৰ দৈগুঙৰ মাছৰ বজাৰত মই উপস্থিত আছো আৰু দৈগুঙৰ মাছৰ বজাৰটো দেখা পোৱা গৈছে পুৱাৰে পৰা প্ৰতিকূল বতৰকো নেওচি লগে ভাগে আজি উৰুকাৰ নিশা এসাঁজ খাবলৈ এনেদৰে বজাৰত ভিৰ কৰা পৰিলক্ষিত হৈছে আৰু বজাৰত আচলতে মাছেৰে উভয় নদী হৈছে বিভিন্ন ধৰণৰ মাছ ৰৌ চিতল ভকুৱা মাছেৰে উভয় নদী হৈছে আৰু সেই মাছ ক্রয় করবলে পুয়ারে পড়া দেখা পাওয়া গেছে ইয়াত অসংখ্য গ্রাহকে ভিড় করেছে আর এটা এটা মাছের ওজন প্রায় 10 কেজি 12 কেজি ধরে বিভিন্ন ওজনের মাছ উপলব্ধ হয়েছে রৌ চিতল ভকুয়ার মাছ মূল একাংশ গ্রাহক আছে মই ক্যামেরা পার্সন জানমণি দত্তক সেই প্রথমে সেই দৃশ্য দেখাবলে কম প্রতিকূল বতরকো নেওচি এই সকল লোক ওলাই আছে উরুকার নিশাটো পরিয়ালের সত্যি লগে ভাগে এসাজ খাবলে এনেদরে মাছ ক্রয় করা দেখবলে পাওয়া গেছে মূল এজন লোক আছে বর্তমান এজন এটা মাছ ক্রয় করে আছে মই পোনে পোনে কথা পাতিব বিচারিম দাদা কি মাছ ললে এটো সিজল মাছ লৈছো আজি উরুকা উরুকার দিনা লগে ভাগে এসাজ খাব লগে ভাগে খাম বলে ভাবিছো আর প্রথমতে মই তোমাক যেটা আহিছা নিউজ 18 অসমৰ যোগেদি সকলো অসমবাসীকে মই ভোগালীৰ শুভেচ্ছা জনাইছোঁ এই দৈগুং অঞ্চলৰ পৰা আৰু সকলোকে ভোগালী উৎসৱ আনন্দ উৎসৱ পালন কৰিবলৈ কৈছোঁ কিন্তু প্ৰতিকূল বতৰৰ বাবে আজি হয়তো অলপ ম্লান কৰিব পাৰে তথাপিতো আজিতো ভোগ উৎসৱ ভোগালী অসমীয়া জাতিৰ মানুহে পালন কৰিবই আৰু চৰকাৰে যিটো এছপি বান্ধি দিছে মানি পেলাই সকলোৱে যাতে আনন্দ উৎসৱ কৰক আৰু চৰকাৰলৈ অনুৰোধ আজি ভোগ উৎসৱ ভোগালী অসমীয়া জাতি যাতে একদম সম্পূৰ্ণ আনন্দ কৰে অলপ চৰকাৰে যাতে এছপিটো অলপ শিথিল কৰি দিয়ে ৰাতিৰ কাৰণে সেইটোৱে মোৰ চৰকাৰলৈ অনুৰোধ মাছৰ প্ৰতি কেজি দৰ কিমান দামত এই দামটো চোৱা দাম 1200 টকা কেজি কৈছে এই ল'বইতো লাগিব এতিয়া আজি বছৰেকৰ বিহু দিনাটো আৰু এসাঁজ লগে ভাগে গাঁৱৰ ওচৰৰ চুবুৰীয়াৰ লগত খাবই লাগিব হয়নে বাৰু তাকে মাছটো লৈছোঁ আৰু 1200 টকা কেজিকৈ এইটো 6 কেজি মাছ খামগৈ আৰু আজি আৰু আনন্দ হয় কি কি মাছ আছে এইবাৰ এইবাৰ মাছ যথেষ্টখিনিয়ে আছে বিকেট আছে আৰি আছে বাহু আছে চিতল আছে ৰৌ আছে ভকুৱা আছে বিভিন্ন প্ৰকাৰৰ মাছ আছে আৰু মাছৰ চিতল আমি 1200 টকা বিকি আছোঁ আপোনাৰ বাহু আছে 700 পৰা 500 আছে 400 টকীয়াও আছে বিকেট আমি 500 600 বিকি আছোঁ তেনেকৈ ৰাইজে লৈছে আৰু আমি বিকি গ্ৰাহক আহিছে পুৱাৰে পৰা গ্ৰাহক আহিছে আহিছে গ্ৰাহক যথেষ্ট আহিছে আৰু বিকিও আছোঁ আমি আৰু দেও দেৰিলৈ আৰু বিকিম যথেষ্টখিনি গ্ৰাহক পাইছোঁ ৰাতিপুৱাৰ পৰা আৰু মই অনুৰোধ জনাম সকলো ৰাইজক চৰকাৰী এছপি মানি চলক আৰু উৰুকা নিশাৰ সকলোকে মই চৰকাৰ এছপিৰ সৈতে যেনেকৈ দিছে তেনেকৈ এসাঁজ খাই সকলোৱে ঘৰ পৰিয়ালে মিলি খাবলৈ অনুৰোধ জনাইছোঁ হয় নিশ্চয়কৈ ভোগৰ উৎসৱ ভোগালী আৰু ভোগালীক লৈ এনেদৰে দেখা পোৱা গৈছে ৰাজ্যৰ সমান্তৰালভাৱে নুমলীগড়তো দেখা পোৱা গৈছে পুৱাৰে পৰা প্ৰতিকূল বতৰকো নেওচি কি এনেদৰে গ্ৰাহকসকল ওলাই আহিছে মই কেমেৰা পাৰ্চন জানমণি দত্তক পুনৰ সেইসমূহ দৃশ্য দেখুৱাবলৈ ক'ম এনেদৰে পুৱাৰে পৰা দেখা পোৱা গৈছে মাছ মাংসৰ বজাৰত এনেদৰে ব্যাপক ভিৰ দেখা পোৱা গৈছে কাৰণ যিহেতু উৰুকাৰ নিশা আজি আৰু উৰুকাৰ নিশা লগে ভাগে পৰিয়ালৰ সৈতে নিজৰ গাঁৱৰ লোকসকলৰ সৈতে এসাঁজ খাবলৈ এনেদৰে মাছ ক্রয় করা দেখা পোৱা গৈছে যদিও রাজ্য সরকারে বা স্বাস্থ্য বিভাগে যি এসওপি জারি কৰিছে সেই এসওপির পিছতো কিন্তু এনেদৰে দেখা পোৱা গৈছে হেপাহৰ উৎসব ভোগালী আৰু ভোগালী উদযাপন কৰিবলৈ এনেদৰে দেখা পোৱা গৈছে পুৱাৰে পৰা ইয়াত লোকসকল ভিৰ কৰিছে আৰু ৰাজ্যৰ সমান্তৰালভাৱে নুমলীগড়তো দেখা পোৱা গৈছে হেপাহৰ উৰুকাক লৈ ব্যাপক ব্যস্ততা আৰু ইফালে আমি জনাই গৈছোঁ বাতৰি আৰম্ভণিতে যে জাগীৰোডত ইতিহাস প্ৰসিদ্ধ জুনবিল মেলা বাতিল কৰা হৈছে কোভিড পৰিস্থিতিৰ বাবে কেৱল অনুষ্ঠুপীয়াকৈ অনুষ্ঠিত হ'ব পৰম্পৰাগত বিনিময় প্ৰথা আৰু এই বিনিময় প্ৰথা যিহেতু 20 জানুৱাৰীৰ পৰা 3-দিনীয়া কাৰ্যসূচীৰে এই জুনবিল মেলা অনুষ্ঠিত হোৱাৰ কথা আছিল গতিকে সেয়া ইতিমধ্যে বাতিল কৰা হৈছে কিন্তু বিনিময় প্ৰথা থাকিব এইখিনিতে উল্লেখ কৰিব পাৰি যে মুদ্ৰাৰ প্ৰচলন স্তব্ধ হৈ পাহাৰৰ লোকসকলে বুজাই লৈ অহা কৃষিজাত সামগ্ৰীৰ সৈতে ভৈয়ামৰ লোকসকলে বিনিময় কৰে সান্দহ চিৰা পিঠা শুকান মাছ কেঁচা মাছ হালধি আদা আদি বিনিময় কৰে গতিকে কিন্তু যিহেতু তাৰ সমানে সমানে এক মেলা তাত অনুষ্ঠিত হয় এইবুলি কিন্তু সেই মেলা নাথাকিব যদিও বা পৰম্পৰা ৰক্ষা কৰি এই বিনিময় প্ৰথা কিন্তু অব্যাহত থাকিব এইকেইটা দিন আৰু ইতিমধ্যে পাহাৰৰ মামামীসকল নামি আহিছে একেটা তেনেধৰণৰ এটা পৰিৱেশো বিৰাজ কৰিছে গতিকে যিহেতু ইতিমধ্যে কোৱা হৈছে সেয়া অনুষ্টুপীয়া হ'ব পূৰ্বৰ দৰে নহয় পূৰ্বৰ দৰে নাথাকিব অনুষ্টুপীয়াকৈ কৰা হ'ব মাথো পৰম্পৰাহে ৰক্ষা কৰা হ'ব কেৱল মাথো কোভিড পৰিস্থিতিৰ বাবে গতিকে কোভিডৰ প্ৰতি লক্ষ্য ৰাখি বা কোভিড যি প্ৰট'কল আছে সেই অনুপাতে এইবেলি মেলা অনুষ্ঠিত নহ'ব কিন্তু যি পৰম্পৰা আছিল গতিকে সেই পৰম্পৰা অক্ষুণ্ণ ৰখাৰ চেষ্টা অব্যাহত ৰখা হৈছে গতিকে এইবেলি সেই ঐতিহাসিক জুনবিল মেলা সেই জুনবিল মেলা এইবেলি নাথাকিব সেই আনন্দ হয়তো ম্লান পৰিব সেই যি পৰিৱেশ বিৰাজ কৰে সেই পৰিৱেশ এইবেলি দেখিবলৈ পোৱা
নাযাব কেবল মাত্র কোভিড পরিস্থিতির বাবে কিন্তু তার বিপরীতে যে বিনিময় প্রথা সেই বিনিময় প্রথা থাকিব আমি কিছু সময় পিছতে সংযুক্ত হবলৈ চেষ্টা কৰিম আমাৰ সাংবাদিক অজয়পালৰ হৈতে কিন্তু আমি এই মুহূৰ্তত পুনৰবাৰ জনাইছো আৰু লগতে আমি এই কথাও জনাই গৈছো যে জুনবিল মেলা বুলি কলে যেনে ধৰণৰ এক আয়োজন দেখিবলৈ পোৱা যায় আৰু কেনে ধৰণৰ তাত এক কাৰ্যসূচী থাকে এক দীঘলীয়া কাৰ্যসূচী থাকে গতিকে সেই পৰম্পৰা বা সেই কাৰ্যসূচী সেই মেলাৰ যিটো পৰিৱেশ সেই পৰিৱেশ সেইবিলাক নাথাকিব কিন্তু কি কি থাকিব তাত কি কি কৰা হ'ব অনুষ্ঠুপীয়াকৈ কেনেধৰণে কি ব্যৱস্থাৰে আয়োজন কৰা হ'ব বা যি পৰম্পৰা সেয়া অক্ষুণ্ণ ৰখাৰ লগতে বা যিসকল ৰজা যিহেতু নামি আহে গতিকে সেই পৰিষদ কেনেধৰণে বহিব বা এই সকলোবোৰ আমি জানিম আমাৰ সাংবাদিক অজয়ৰ সৈতে আমি কিছু সময় পিছতে সংযুক্ত হ'লে আমি অজয়ৰ পৰা আৰু কিছু সঠিক খবৰ আমি লাভ কৰিম কিন্তু এই মুহূৰ্তত আমি জনাইছো যে এই খবর আমার হাতলে আহি পড়েছে যে যেহেতু দেশত এটা দ্রুত গতিত করোনা সংক্রমণ বৃদ্ধি পাইছে কোভিড পরিস্থিতি বর্তমান বৃদ্ধি পাইছে গতিকে তার প্রতি লক্ষ্য রাখি কোভিড প্রোটোকল অনুসরি মেলা অনুষ্ঠিত নহব জাগিরোদর ঐতিহাসিক জুনবেল মেলা স্থগিত করা হয়েছে বা বাতিল করা হয়েছে কোভিড পরিস্থিতির বাবে 20 জানুয়ারির পর যেহেতু জুনবেল মেলা আছিল গতিকে কিন্তু তার যে বিনিময়ের কথা বারম্বার আমি এইভাবেই কইছো কারণ মামামি সকল পাহাড় পাই ইতিমধ্যে যেহেতু নামি আহিবই তেওঁলোক গতিকে সেই বিনিময় প্রথাখিনি মাথো থাকিব কিন্তু তাত যে মেলা সদৃশ পরিবেশ সেয়া নহব আমি সকলোৱে জীৱনত